ৰাতিপুৱা 5টা বজাত মই দৌৰিবলৈ গৈছিলোঁ আৰু দৌৰি আহি 8টা বজাত পাওঁহি পাইহি আৰু তাৰপৰা 9টা বজাত মই কামলৈ যাওঁগৈ আৰু কামৰ পৰা আহি কাম কৰি 4টা ছুটি হয় তাৰপাছত ছুটি কৰি আহি আকৌ দৌৰিবলৈ গুচি যাওঁ দৌৰি আহি সেনেকৈ মই ছুটি চলাইছিলোঁ আৰু কি কি কাম কৰিছিলা কাম মই থকা যোগালি কাম কৰিছিলোঁ আৰু চাহ বটকাৰীটো কৰিছিলোঁ সেনেকৈ বহুতখিনি যিমানখিনি হাজিৰা কাম কৰিবলগীয়া হয় সেইখিনি কৰিছিলোঁ আৰু চৰকাৰখনক কি ক'বা এই নিযুক্তি প্ৰক্ৰিয়াত মই আজিৰ দিনত মই এনেকৈ ইমান কষ্ট কৰি আজি মই চাকৰি এটা পাইছোঁ সেইটো কাৰণে মই এই চৰকাৰখনক বহুত বহুত ধন্যবাদ দিছোঁ সেইকাৰণে মই মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ ধন্যবাদ দিছোঁ দেউতা কি কৰে দেউতাই ঠেলা চলাই পিনি এনেকৈ ঘৰখন চলাই আছে আৰু দেউতা কষ্ট দেখি মই সহ্য কৰিব নোৱাৰিলোঁ সেইটো কাৰণে মই সেইটো কাৰণে মই আজি বহুত সফল হ'ব পাৰিছোঁ ইমানখিনি মই বহুত হ'ব পাৰিছোঁ যে ভাল লাগিছে কাৰণে মনটো কওক মই ঠেলাত নাজিয়ালৈ বা 10টা 20টা কৰি বিক্ৰী কৰি ঘৰখন চলাই আছিলোঁ ল'ৰা এটা ছোৱালী জানি তাৰ পঢ়া শুনা চাকৰি নকৰিলোঁ চৰকাৰখনক সুবিধা পাই যাতে মোক যাতে আনন্দ দিছে সেই ক্ষেত্ৰত আপুনি চৰকাৰক কি ক'ব মই চৰকাৰখনক মই ভাল পাইছোঁ ধন্যবাদ মোৰ ল'ৰা এটাহে মই সেই ল'ৰাটোক বহুত কষ্টৰে মই পঢ়োৱা ইমান ডাঙৰকৈ কিন্তু এতিয়া ল'ৰাটোৱে মোক সাৰ্থক পূৰণ কৰি দিলে এতিয়া তেওঁ মই এতিয়া এই চাকৰিটোৰ বাবে মই আগবাঢ়িছোঁ আৰু ভগৱানে তেওঁ কি উজ্জ্বল কৰে কৰিব তথাপিতো মই যিমান চেষ্টা কৰিব পাৰিছোঁ সেইখিনিকে কৰিলোঁ মোৰ ল'ৰা এটাহে তাকে ভগৱানে মোক চকু মেলি চালি আৰু ক'ব একো নোৱাৰোঁ মই ইয়াকে ক'লোঁ সামৰণি মাৰিলোঁ মই আৰু কি ক'মনো ক'বলৈ একো নাই ল'ৰাটোক ভগৱানে উজ্জ্বল আজি ডক্টৰ ভূপেন হাজৰিকাই কোৱা এষাৰ কথালৈ মোৰ বাৰে বাৰে মনত আহিছে প্ৰণৱজ্যোতি কলিতাৰ আজি সফলতা দেখি ডক্টৰ ভূপেন হাজৰিকাই কৈছিল যদিহে আপোনাৰ লক্ষ্য উদ্দেশ্য দৃঢ় আৰু সৎ হয় তেন্তে আপোনাক বিফলতাৰ কলীয়া ডাৱৰে আৱৰি ৰাখিব নোৱাৰে চ' তাকেই সফল হিচাপে কৰি দেখালে প্ৰণৱজ্যোতি কলিতা নামৰ মিছাজান গাঁৱৰ আমাৰে গাঁৱৰ এজন এই সতীৰ্থয় যথেষ্ট ভাল লাগিছে কিয়নো ৰাতিপুৱা প্ৰায় 2 বজাতেই আপোনালোকে যদি নিহাল নিস্তব্ধ হৈ থকা অৱস্থাত কেৱল এজন মানুহে এজন ব্যক্তিকে লগ পাব যিজন ব্যক্তিয়ে এখন সৰু ঠেলাতেই ভগা ঠেলা এখনত বাঁহ লৈ লৈ পেলাই নাজিয়াত গৈ বিক্ৰী কৰে আৰু সন্ধিয়া সময়ত তেওঁ উভতি আহে আৰু সেইজন ব্যক্তিয়ে হৈছে এই প্ৰণৱজ্যোতি কলিতা যিজনে বৰ্তমান কামাণ্ডো বেটেলিয়নত বৰ্তমান চাকৰি পাইছে তেওঁ পিতৃ চ' এইটো অত্যন্ত বেছি দুৰ্ভাগ্যজনক বিষয় যে তেখেতক সেই সময়ত চৰকাৰে যেনেধৰণে সহযোগিতা কৰিব লাগিছিল নকৰিলে যদিও আজি চৰকাৰীকৰণৰ দ্বাৰা প্ৰকৃততে যেনেধৰণে ছাত্ৰ ছাত্ৰীসকলক যেনেকৈ নিযুক্তি প্ৰদান কৰিছে সংস্থাপন দিছে এই সংস্থাপনৰ দ্বাৰা কিন্তু আজি তেওঁলোকৰ ঘৰখন উপকৃত হ'ল আৰু লগতে মাক দেউতাকে যথেষ্ট কষ্ট কৰিছিল তাৰ কাৰণে আজি বহুখিনি সপোন দেখিছিল কিন্তু কেৱল মাত্ৰ অৰ্থৰ অভাৱৰ কাৰণে সেই সপোনখিনি পূৰাব নোৱাৰিলে কিন্তু আজি প্ৰণৱজ্যোতি কলিতাই সেইখিনি সফল কৰি দেখালে আৰু তেওঁ আমাৰ গাঁওখনৰ কাৰণে আদৰ্শ হৈ ৰওক কিয়নো তেওঁ যিখিনি কষ্ট যিখিনি দিন হাজিৰা কৰি তেওঁ যেনেকৈ জীৱন নিৰ্বাহ কৰিছিল সেইটো সঁচাকৈ বেছি আদৰ্শনীয় আৰু লগতে আটাইতকৈ আশ্চৰ্যজনক কথা যেতিয়া কালি সি সেই মানে ভাল খবৰটো পাইছিল চাকৰিটো পালোঁ বুলি খবৰ পাইছিল তেতিয়াও সি কিন্তু এঘৰ মানুহত দিন হাজিৰাৰ কাৰণেই তাত আছিল আৰু তেতিয়া তেওঁ যিটো অনুভৱ সেই অনুভৱটো শুনি আচলতে আমিও আপ্লুত হৈছোঁ আশা কৰিছোঁ এনে প্ৰণৱজ্যোতি কলিতা আৰু 10জন গাঁওখনৰ পৰা ওলক সমগ্ৰ অঞ্চলটোৰ পৰা ওলক আৰু তেওঁক আদৰ্শ হিচাপে লৈ পেলাই সকলো চাকৰিমুখী হওক ধন্যবাদ